যোগাযোগ কৰিছিল, নির্বাচন বিভাগৰ লগত যোগাযোগ কৰিছিল আৰু তেওঁলোকে অনুৰোধ জনাইছিল টেট পৰীক্ষা যেহেতু এটা নিযুক্তিৰ পৰীক্ষা নহয়, এইটো এটা কোৱালিফাইং এক্সামিনেশ্যন, অৰ্থাৎ ইয়াৰ দ্বাৰা যোগ্যতা আহৰণ কৰা হয় চাকৰিৰ বাবে, কিন্তু ইয়াত উত্তীৰ্ণ হ'লে চাকৰি নাপায়, সেয়েহে পৰীক্ষাটো পাতিব পাৰি নেকি অনুমোদন জনাইছিল। কিন্তু নিৰ্বাচন আয়োগৰ পৰা কোনো ইতিবাচক সঁহাৰি নাপালে আৰু ইতিবাচক সঁহাৰি নোপোৱাৰ পাছতে এই পৰীক্ষা স্থগিত ৰাখিলে আৰু শিক্ষা বিভাগৰ আয়ুক্ত সচিবগৰাকীয়ে প্ৰকাশ কৰিছে যে পৰৱৰ্তী পৰ্যায়ত এই পৰীক্ষাৰ বাবে আন এটা দিন নিৰ্ধাৰণ কৰিব আৰু সেইদিনত পৰীক্ষা অনুষ্ঠিত হ'ব। কিন্তু কাইলৈ অৰ্থাৎ দেওবাৰে 28 ফেব্ৰুৱাৰী তাৰিখে যি বিশেষ টেট ৰাজ্যজুৰি অনুষ্ঠিত হোৱাৰ কথা আছিল, এই বিশেষ টেট পৰীক্ষা স্থগিত ৰখা হৈছে। প্ৰাৰ্থীসকলৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, এইকেইদিনত অনুষ্ঠিত হ'বলগীয়া কেইবাটাও পৰীক্ষা ইতিমধ্যেই বাতিল কৰা হৈছে, স্থগিত কৰা হৈছে। মডেল কোড অফ কণ্ডাক্ট বলবৎ হোৱাৰ বাবে এই পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব নোৱাৰিব যিহেতু চৰকাৰী কাম কাজত এতিয়া বাধা নিষেধ আছে আৰু শিক্ষা নিযুক্তি সম্পৰ্কীয় সকলো প্ৰক্ৰিয়া বন্ধ কৰা হৈছে। সেই অনুসৰি এই যি টেট পৰীক্ষা, এই টেট পৰীক্ষাটো বাধ্যবাধকতা আহি পৰিছে আৰু শিক্ষা বিভাগে ইয়াৰ বাবে অনুমোদন বিচাৰিছিল, অনুমতি বিচাৰিছিল, কিন্তু অনুমতি নাপালে। অনুমতি নোপোৱাৰ পাছত নিশাৰ ভাগলৈ জৰুৰীভাৱে এই বাৰ্তা প্ৰেৰণ কৰিছে, জৰুৰীভাৱে এই বাৰ্তা প্ৰেৰণ কৰিছে কৰি জনাইছে যে পৰীক্ষাসমূহ বাতিল কৰা হৈছে। সেয়েহে অনুৰোধ জনাইছোঁ যিসকল পৰীক্ষাৰ্থী আছে, সেই পৰীক্ষাৰ্থীসকলে যাতে খবৰটো পায়, তেওঁলোকে যাতে কাইলৈ পুৱা এই খবৰ নোপোৱাৰ ফলত পৰীক্ষা কেন্দ্ৰলৈ আহি যাতে উলটি যাবলগীয়া নহয়, কাৰণ পুৱাৰ ভাগতে তেওঁলোক ওলাই আহিব, পুৱাৰ ভাগতে পৰীক্ষা দিবলৈ চেষ্টা কৰিব। এই মুহূৰ্তত এই শেহতীয়া খবৰটো হ'ল যে তেওঁলোকৰ পৰীক্ষা কাইলৈৰ বাবে স্থগিত ৰখা হৈছে, পৰৱৰ্তী পৰ্যায়ত নতুন তাৰিখ দিব। সেয়েহে যিসকলে পৰীক্ষাৰ্থী আছে বুলি জানে বা যিসকলে পৰীক্ষাৰ্থীসকলৰ খবৰ জানে, তেওঁলোকৰ বাবে এই খবৰ দিয়ক, বিয়পাই দিয়ক আৰু তেওঁলোকক জনাওক যে কাইলৈ পৰীক্ষা স্থগিত কৰা হৈছে। আনকি টাইমেটে এই বাতৰি দিছে, টাইমেটৰ বাতৰি আপোনালোকে শ্বেয়াৰো কৰিব পাৰিব যাতে সকলো পৰীক্ষাৰ্থীৰ ওচৰলৈ যায়, পৰীক্ষাৰ্থীসকলৰ যাতে কাইলৈ কোনো ধৰণৰ হাৰাশাস্তি নহয় বা তেওঁলোক এবাৰ আহি উভতি যাবলগীয়া নহয়, কাৰণ এতিয়া নিশা খুব দেৰিকৈ আচলতে বিলম্বিত যি নিৰ্দেশ আহিছে, বিলম্বিত নিৰ্দেশ, জৰুৰী নিৰ্দেশ শিক্ষা বিভাগৰ তৰফৰ পৰা আহিছে, কিয়নো শিক্ষা বিভাগে অপেক্ষা কৰিছিল, আশা কৰিছিল যে তেওঁলোকে নিৰ্বাচন আয়োগৰ পৰা ইয়াৰ ইতিবাচক সঁহাৰি পাব, অৰ্থাৎ এই টেট পৰীক্ষা, বিশেষ টেট পৰীক্ষা পাতিবৰ বাবে অনুমতি পাব। কিন্তু তেওঁলোকে অনুমতি নাপালে আৰু ইতিমধ্যে যিহেতু নিশা আৰম্ভ হ'ল, সন্ধিয়া হৈ গ'ল, গতিকে তেওঁলোকে জৰুৰী বাৰ্তা যোগে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা, টাইমেটলৈ প্ৰেৰণ কৰা বাৰ্তাৰ যোগেদি তেওঁলোকে এই কথা জনাইছে যে এই পৰীক্ষা স্থগিত ৰখা হৈছে, পৰৱৰ্তী পৰ্যায়ত নতুন তাৰিখ দিব। সেয়েহে পৰীক্ষাৰ্থীসকলে এই খবৰ এতিয়া পোৱা দৰকাৰ, সকলোৱে আপোনালোক সকলোৱে যদি কোনো পৰীক্ষাৰ্থী চিনি পায় বা তেওঁলোকৰ বাবে এই তথ্য দিয়ক, খবৰ দিয়ক যাতে পুৱাই তেওঁলোকে পৰীক্ষা কেন্দ্ৰলৈ বুলি ওলাই আহি যাতে কোনো ধৰণৰ অসুবিধাত পৰিব নালাগে, তেওঁলোকৰ পৰীক্ষা স্থগিত ৰখা হৈছে আৰু এই কথা শিক্ষা বিভাগৰ আয়ুক্ত সচিব প্ৰীতম শইকীয়াই জনাইছে। লগতে এই কথাটোও জনাইছে যে পৰৱৰ্তী পৰ্যায়ত এটা নতুন তাৰিখেৰে এই পৰীক্ষা আৰম্ভ কৰা হ'ব। টেট পৰীক্ষা এই বিশেষ টেটৰ জৰিয়তে উত্তীৰ্ণসকলে ভৱিষ্যতে শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত তেওঁলোকে আবেদন কৰিবলৈ যোগ্যতা আহৰণ কৰে, তেওঁলোকে এই যোগ্যতাৰ জৰিয়তে চাকৰি লাভ কৰাৰ পথ প্ৰশস্ত হয়। কিন্তু টেট পৰীক্ষা নিজে কোনো চাকৰি দিয়াৰ পৰীক্ষা নহয়, চাকৰিৰ বাবে যোগ্যতা অৰ্জন কৰা এক পৰীক্ষা। সেই অনুসৰি আচলতে অনুমতি বিচাৰিছিল কিন্তু অনুমতি নাপালে, যিহেতু মডেল কোড অফ কণ্ডাক্ট বলবৎ হৈছে আৰু এই ক্ষেত্ৰত নিৰ্বাচন আয়োগ যথেষ্ট কঠোৰ, গতিকে তেওঁলোকে পৰীক্ষা স্থগিত ৰাখিলে আৰু পৰৱৰ্তী পৰ্যায়ত নতুন তাৰিখ ঘোষণা কৰিব।